ৰাতিপুৱাৰ পৰা আজি ভিডিঅ' এটা আৰম্ভ কৰি দিছোঁ আৰু। ৰাতিপুৱা কিনো কৰোঁ তাকে দেখোঁ, দাঁতটো ব্ৰাছ কৰি ল'লোঁ, কৰি পেলাই মুখখন ধুই ল'লোঁ, ধুই পেলাই এতিয়া পানী এগিলাচ খাই লওঁ। পানী অকণ গৰম কৰিবলৈ দিছোঁ আৰু, পানী এগিলাচ খাই লওঁ। গৰম পানী ৰাতিপুৱা খোৱাটো ভাল আৰু, অকণমান খাই লৈছোঁ আৰু। লাল চাহ একাপে বিস্কুট এটা খাই লৈছোঁ। এতিয়া আৰম্ভ কৰি দিছোঁ, ৰুটি বনাম। বনাইছোঁ খাবলৈ, ৰাতিপুৱাই ৰুটি বনাইছোঁ, চব্জি বনাইছোঁ ৰাতিপুৱাৰ কাৰণে। বতৰ বেয়া, ভাবিছোঁ আজি ৰুটিকে খুৱাই দিওঁ। ছোৱালীনে আলু বনাইছোঁ, আটা মাৰি থৈছোঁ, এয়া বতৰটো বেয়া, বৰষুণ দিয়ে আছে, ইমান বৰষুণ, ৰাতি বৰষুণ, এতিয়া এইকেইদিন বৰষুণতে গৈছে আৰু। আপোনালোকৰ তাত কেনেকুৱা জনাব? আমাৰ ইয়াত গোটেই বাহিৰখন দেখিছে বগা হৈছে বৰষুণে, এতিয়াও দিয়ে আছে বৰষুণে, গোটেই বগা হৈছে, গোটেইখন অৱস্থা বেয়া, গোটেই পানী পানী গোটেই অৱস্থা। বিছনা দিনা পাৰি মেলি আজৰি হৈ, গা পা ধুই আজৰি হৈ আহিছোঁ আৰু। এতিয়া কি ক'ব আৰু, বতৰটো ইমান বেয়া, কাপোৰ কানি ধুব নোৱাৰি, একো কৰিব নোৱাৰি, দিগদাৰ। চাৰিওফালে লেতেৰা, বৰষুণ, আপোনালোকৰ ফালেও একেই চাগে। আমাৰ ফুলখিনি বৰষুণটো নপৰে বাৰু, বাৰাণ্ডাতহে থৈছোঁ। এয়া আমাক খোৱা হৈ গ'ল, এতিয়া আমি খাই লওঁ। চিঙিয়াৰ চাহে খাই লওঁ আমি, চিঙিয়াৰ নিচিনা চিঙিয়াৰ লগত এনেকৈ যদি মিলাই কোনে কোনে ভাল পায়।
কৰি দিছোঁ।